জাজি দুই কৃষক নেতাক উষ্ম আদৰণি। সুদীৰ্ঘ আঠ মাহৰ মূৰত কাৰাগাৰৰ পৰা মুক্তি লাভ কৰা কৃষক নেতা বিতু সোণোৱাল আৰু মানস কোঁৱৰক বিভিন্ন অনুষ্ঠানে শিৱসাগৰ জিলাৰ জাজিত আদৰণি জনায়। কৃষক নেতা অখিল গগৈৰ সৈতে গ্ৰেপ্তাৰ হোৱা বিতু সোণোৱাল আৰু মানস কোঁৱৰে কাৰাগাৰৰ পৰা মুক্তি লাভ কৰে যদিও অখিল গগৈ এতিয়া কাৰাগাৰত আবদ্ধ। কাৰাগাৰৰ পৰা মুক্তি পোৱা কৃষক নেতা বিতু সোণোৱাল আৰু মানস কোঁৱৰ আজি নিজ গৃহ অভিমুখে যাত্ৰাৰ মাজত শিৱসাগৰ জিলাৰ জাজিত জাজি কৃষক মুক্তি সমিতি, ছাত্ৰ মুক্তি সমিতিৰ লগতে কেইবাটাও সংগঠন আৰু স্থানীয় ৰাইজে উষ্ম আদৰণি জনায়। দুই নেতাই কয় যে কা আন্দোলন কেতিয়াও থমকি নৰয়, পুনৰ ঐতিহাসিক শিৱসাগৰৰ পৰাই কা আন্দোলন আৰম্ভ হ'ব। একৈশত এইবাৰ চৰকাৰক উচিত শিক্ষা দিবলৈ ৰাইজক অনুৰোধ কৰে। আমগুৰিৰ পৰা চন্দন গগৈৰ ৰিপৰ্ট, জিঅন নিউজ। হাজাৰজনৰ ভৰসাৰ শিক্ষানুষ্ঠান ITI, ইণ্ডিয়ান টেকনিকেল ইনষ্টিটিউট, এফিলিয়েটেড টু SCVT, গভৰ্ণমেণ্ট অফ আসাম, জুতিনিয়ালি গুৱাহাটী এণ্ড দুলিয়াজান, হেল্পলাইন 8228622622, www.nest-iti.org। জইন ইট ফৰ ইয়'ৰ ব্ৰাইট কেৰিয়াৰ।